কবিতাৰ শিৰোনাম জাহাজ মিলিলো পাৰি চৌপহাগৰ টম্বৰ চাৰি অংশীধৰ বৰ ইউটিউবত পাব আলহিলা আজিৰ বিমিলন 85 কিলোমিটাৰ বাগদাদৰ দক্ষিণত আক্কাদিয়ান সাম্ৰাজ্যৰ বিবৰণৰ কাষত আজিৰ আলহিলা ইয়াত তুমি মাৰকুদুৰ মন্দিৰ নাবৰ মন্দিৰ বাবিল টিলাৰ ৰাজপ্ৰসাদ মাটিৰ ফলক নাপাবা নাপাবা ওলমা বাগানৰ ভগ্নাশেষ নিম্ন ইউফিটিছৰ দুয়োফালে 2000 খ্ৰীষ্টপূৰ্বৰ আগৰ বিবিলন নদীয়ে দুভাগ কৰিছিল বিবিলনক প্লাৱনে চিৰাচিৰ কৰি দিছিল আক্কাদিয়ান সাম্ৰাজ্যৰ এটি সৰু চহৰ ইয়াৰ অৰ্থ দেৱতাৰ দুৱাৰ ইয়াৰ দেৱাল বৰ অভিন্ন ধাতুৰে নিৰ্মিত প্ৰৱেশ পথ ইউফিটিছৰ নদীৰ বক্ষ প্ৰৱেশ পথ দক্ষ সুচতুৰ সম্ৰাট চাইৰাছ প্ৰৱেশৰ সূত্ৰ উলিয়াই ল'লে চাইৰাছৰ হাতত ধ্বংস হ'ল বিবিলন খ্ৰীষ্টপূৰ্ব 600 নিবুচাত নেজাৰৰ হাতত পূৰ্ণতা পোৱা বিবিলন নিজ গৃহহীনা পত্নীৰ বাবে অলমা বাগান ৰোপণ কৰা বিবিলন ধ্বংস হ'ল চাইৰাছৰ অতিমানৱীয় আক্ৰমণত সৌন্দৰ্য ৰাণী বিবিলন ইউফিটিছৰ দুয়োপাৰে যদি স্মান হৈ ৰোৱা বিবিলন আক্ৰমণ প্ৰত্যাক্ৰমণ কাৰোবাৰ ক্ষোভ কাৰোবাৰ লোভত বাৰে বাৰে আঘাতপ্ৰাপ্ত জাগ্ৰাছ পৰ্বতৰ কাটিছ ইমৰিয়ান আচুৰিয়ান আৰামিয়ান কালডিয়ান নব্য আচুৰসকলে হাম্বুৰাবীৰ বিবিলনত ক্ৰমাগত শান্তি বিঘ্নিত কৰিলে যি ইউফিটিছৰ প্ৰৱাহত মাটিৰ ফলি নিৰ্মিত হৈছিল মন্দিৰ ৰাজপ্ৰসাদ গজিছিল এদিন সি নদীলৈ গ'ল বিবিলনক প্ৰেমৰ দেৱী ৰিলিফৰ ফুলৰ ৰাণী বিবিলন আজি পৰিতিক্ত বহু আক্ৰমণত আঘাতপ্ৰাপ্ত ভাৰাক্ৰান্ত বিবিলন আছি নীৰৱে হৈ চৰি হৈছে তাইৰ এপদ এপদ অলংকাৰ বিবিলন হৈ আছানে আছানে আছানে